নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু যোনসকল কেণ্ডিডেটে টেট পাছ কৰি আছে তেওঁলোকৰ কাৰণে ভাল খবৰ। নিম্ন প্ৰাথমিক বিদ্যালয় তথা আপোনালোকৰ এল পিৰ কাৰণে 5,515টা শিক্ষকৰ পদ মুকলি হৈছে। তো এই পদবিলাকত আবেদন কৰিবৰ কাৰণে আপোনালোকৰ কি কি লাগিব, কোৱালিফিকেশ্যন আৰু বাকী যিখিনি লাগিব, এজ তথা বয়স আৰু যিখিনি দৰমহা দিব, এপ্লিকেশ্যন ফিজ হওক, সকলোখিনি ইনফৰ্মেশ্যন জনাই দিয়া হ'ব। ডিষ্ট্ৰিক্ট জ'নবিলাক আপোনালোকে চাব পাৰিব। গতিকে ভিডিঅ'টো শেষলৈ চাব আৰু ইয়াৰে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে আৰু কমেণ্ট বক্সৰ প্ৰথমতে দিয়া আছে। গতিকে আপোনালোকে লিংকবিলাকত গৈ ইনফৰ্মেশ্যনটো চাই ল'ব পাৰিব। ফুল ইনফৰ্মেশ্যনখিনি চাবৰ কাৰণে ভিজিট কৰিব লাগিব আমাৰ অফিচিয়েল ৱেবছাইট assam.com। তো ইয়াৰে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে চাব পাৰিব। আৰু বাকী যিখিনি আপডেট আহি থাকে টেটৰ, তো এইখিনি চাবৰ কাৰণে দৈনিক আপোনালোকে হোম পেজত ভিজিট কৰিব। বৰ্তমান আপোনালোকৰ যিটো আহিছে DEE ফালৰ পৰা আহিছে, আছাম এল পি স্কুলৰ টিচাৰ ৰিক্ৰুইটমেণ্ট 2020। ইয়াৰে চব ন'টিফিকেশ্যন অলৰেডি আহিছে আৰু এল পিৰ কাৰণে আছে 5,515টা পদ। তো ইয়াতে আপোনালোকে আহিছে ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন DEE। তো ইয়াতে যিখিনি পদ আছে সেইখিনি চাবৰ কাৰণে আপোনালোকে শ্লাইড তলত যাব লাগিব। আৰু ইয়াৰ কাৰণে অনলাইন আবেদন আৰম্ভ হ'ব 27 জানুৱাৰীৰ পৰা, লাষ্ট ডেট হৈছে 11 ফেব্ৰুৱাৰী। তো ইয়াতে চাব, পোষ্টৰ নাম হৈছে এছিষ্টেণ্ট টিচাৰ এল পিৰ কাৰণে। তো ইয়াতে 5,393টা আৰু পিছত 122টা যোগ দি পিনি 5,515টা হৈছিলে। তো এইখন যিখন এডভাৰটাইজমেণ্ট আহিছিলে এইখন 2018 চনতে আহিছিলে। তো যদি আপোনালোকে তেতিয়া আবেদন কৰিছিলে তেতিয়াহ'লে এতিয়া আবেদন কৰিব নালাগে। আৰু এতিয়া যোনসকলে টেট পাছ কৰিছে বা তাত আবেদন কৰা নাছিলে সেইসকলে ইয়াতে আবেদন কৰিব পাৰে এতিয়া পাছ কৰাখিনিও। আৰু ইয়াতে লিষ্ট দিয়া আছে কোনটো ডিষ্ট্ৰিক্টত কিমান পদ আছে। তো আপোনালোকৰ ডিষ্ট্ৰিক্টৰ নাম ইয়াত নাথাকিলেও টেনশ্যন ল'ব নালাগে। আৰু দুই এদিনৰ ভিতৰত আপোনালোকৰ বেলেগ এখন ন'টিফিকেশ্যন আহিব, গতিকে আপোনালোকে এইকেইখন ন'টিফিকেশ্যন খুলি চাব পাৰে বা ডাউনলোড কৰিব পাৰে। ইয়াতে দিয়া আছে আপোনালোকে আসামিজ, বেংগলী, হিন্দী এইবিলাক কিমান আছে, টিচাৰ ক'ত কিমানটা পোষ্ট আছে। আৰু নতুন ন'টিফিকেশ্যন আহিব দুই এদিনৰ ভিতৰতে, আপোনালোকে সেইখন চাব। আৰু ইয়াতে দিয়া আছে এলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ এল পি টিচাৰ, আপুনি নিশ্চয় গম পায়ে আপোনালোকে ইয়াতে চাই ল'ব পাৰিব। আহিব মিনিমাম আপোনালোকৰ লাগিব ছিনিয়ৰ ছেকেণ্ডেৰী অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী লাগিব, 50% মাৰ্ক থাকিব লাগিব, লগতে দুবছৰ ডিপ্ল'মা ইন এলিমেণ্টেৰী অৰ্থাৎ DELED থাকিব লাগিব। তো যদি ST SC কাষ্টত পৰে তেনেকুৱা হ'লে আপোনালোকে 45% হ'লে হৈ যাব। বাকী আপোনালোকে যদি হায়াৰ ছেকেণ্ডেৰী লগতে DELED আছে তেতিয়া আবেদন কৰিব পাৰি ইয়াতে। আৰু এক্সট্ৰা ইয়াতে দিছে আপোনালোকে টেট দিছে, যদি CTET পাছ কৰিছে তেতিয়াও ইয়াতে আবেদন কৰিব আপোনালোকে পাৰে। ইয়াত দিয়া আছে আৰু বাকী ইনফৰ্মেশ্যনখিনি আপোনালোকে ইয়াতে চাই ল'ব। এইবিলাক যেতিয়াই ষ্টাৰ্ট হয় 27 তাৰিখে এটা লিংক পাই যাব, ক্লিকাৰ লিংক এক্টিভ কৰাই দিয়া হ'ব। এখন অফিচিয়েল ন'টিফিকেশ্যনখন আহিছিলে আৰু আমাৰ হোৱাটছআপ গ্ৰুপত জইন হ'ব বিচাৰে, ক্লিকাৰ ডাইৰেক্ট গ'লেই আপোনালোকে জইন হ'ব পাৰে। আৰু ফেচবুকৰ পেজ আছে তাতো জইন হ'ব পাৰে, সকলোখিনি আপডেট আপোনালোকে ফেচবুকতে পাই থাকিব যিহেতু সকলোৱে আজিকালি ফেচবুক কৰে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব ফ্ৰেণ্ডসকলক যিমান পাৰে। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।